পরীক্ষাবিহীন মেট্রিকৰ ফলাফল ফলাফলক লৈ কিমান আশাবাদী ছাত্ৰ-ছাত্ৰী কৰোনাৰ বাবে ৰাজ্যত অনুষ্ঠিত নহল হাইস্কুল শিক্ষান্ত পৰীক্ষা পৰীক্ষাবিহীন মূল্যায়নক লৈ সৃষ্টি হৈছিল বহু বেমেজালিৰ সকলো আলোচনা সমালোচনাৰ অন্তত কাইলৈ ছাত্ৰ-ছাত্ৰীয়ে লাভ কৰিব ফলাফল আসলতে কি হয় আহাৰ ক্ষেত্ৰত কবলৈ গলে মানুহে যেতিয়া কৰ্ম কৰে তেতিয়াহে মানুহে ফলাফলৰ প্ৰতি আশাবাদী হয় এতিয়া কৰ্মৰ ক্ষেত্ৰত মই ইয়াকে বুজাব বিচাৰিছোঁ যে যিহেতু আমি পৰীক্ষাটোত অৱতীৰ্ণ নহ'লোঁ গতিকে সেই অনুপাতে আশাটো কিছু ক্ষেত্ৰত কম কিন্তু তথাপিও এটা আশা আছে যে আমি কিজানি এটা সঠিক মূল্যাংকন পাওঁ তাৰে মই আশা কৰিছোঁ আৰু শংকিত নেকি পৰীক্ষাবিহীন মাৰ্কশ্বীটক লৈ আচলতে মূল্যাংকনৰ ক্ষেত্ৰত শংকা থাকিব নালাগে কাৰণ ইতিমধ্যে আমাক অসম চৰকাৰে অৱগত কৰিছে যে মাৰ্কশ্বীটখনৰ গ্ৰহণযোগ্যতা থাকিব আৰু ভৱিষ্যতেও ই কোনো সমস্যাৰ সৃষ্টি নকৰে আৰু ক'বলৈ গ'লে মাৰ্কশ্বীটখনৰ যিখিনি নম্বৰ হ'ব সেইখিনি গড় হিচাপতহে দিয়া হ'ব গোটেই ফলাফলখিনি গতিকে কোনোবাই যদি এই গড় হিচাপে দিয়া ফলাফলখিনিক লৈ সন্তুষ্ট নহয় তেওঁলোকে পুনৰ ভৱিষ্যতে এক বিশেষ প্ৰক্ৰিয়াৰ জৰিয়তে পৰীক্ষাটোত অৱতীৰ্ণ হ'ব পাৰিব এনে বহু বিষয়ত এতিয়াও চিন্তামুক্ত নহয় পৰীক্ষাৰ্থী তথা অভিভাৱক পৰীক্ষা অনুষ্ঠিত নোহোৱাত দুখ প্ৰকাশ একাংশ ছাত্ৰ ছাত্ৰীৰ পৰিয়ালৰ কাৰণে ভয় লাগি আছে যিহেতু এইবাৰ পৰীক্ষাটো হোৱা নাই কি কি ৰিজাল্ট আহিব এইটোৰ কাৰণে অলপ ভয় লাগি আছে কিন্তু মই আশা কৰোঁ যাতে মোৰ ৰিজাল্টটো ভাল হয় মেট্ৰিক পৰীক্ষা জীৱনৰ সকলোতকৈ ডাঙৰ পৰীক্ষা এতিয়া পৰীক্ষা দি যোনটো ৰিজাল্ট পাম সেইটো পৰীক্ষা নেদি ৰিজাল্ট দিয়াটো অলপ হয়তো আশানুৰূপ নহ'ব পাৰে এতিয়া মাজত মাত্ৰ কেইটামান ঘণ্টা ফলাফলৰ বাবে সাজু সেৱা ছাত্ৰ ছাত্ৰী উৎকণ্ঠাৰ মাজত সকলোৰে আশা পৰীক্ষাবিহীন মূল্যায়নে পূৰণ কৰিব ছাত্ৰ ছাত্ৰীৰ প্ৰত্যাশা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ